এটা ভিডিও হৰুকে অকমানি ভিডিও এটা লৈ আইছো তাৰ পিছত আপোনালোকক মই জনাম যে অগ্নিনাম বাবাৰ শিৱ মন্দিৰ ভাগৰ জি অনলাইন প্ৰসেছ জি অনলাইনৰ যোগেদি আপোনালোকে হেৱা লব পাৰে কেনেকে লব পাৰিব এটা বহুতে কমেন্ট কৰিছিল ভিডিওটো যেতিয়া দিছিল মই ভিডিওটো দিয়া পিছত মই বহুতে কমেন্ট কৰি আছিল যে কেনেকে অনলাইন যোগে কেনেকে হেই বাবা মন্দিৰ ভাগৰ আপুনি হেৱা আগবঢ়াব পাৰিব হেই মন্দিৰ ভাগলৈ গতিকে সকলোখিনি কথা আপোনালোকে এই ভিডিওটো গম পাব ভাল ধৰণে খালি ভিডিওটো আপোনালোকে যিখিনি কথা ক'ম এই ভিডিঅ'টো মই দেখুৱাৰ পিছতে মই আপোনালোকক জনাম সেই কথাখিনি মই যিমানখিনি জানো মানে যিমানখিনি শিকিছোঁ মই তাক লৈহে মই ক'ব বিচাৰিছোঁ যদি কিবা ভুল হয় ভিডিঅ'টো কথাখিনি কওঁতে আপোনালোকে ক্ষমা কৰি দিব আৰু সবিশেষ একদম ভালকৈ জানিবলৈ হ'লে আপোনালোকে কি কৰিব লাগিব সেই গোটেইখিনি কথা ক'ম গতিকে ভাল ধৰণে ভিডিঅ'টো আপোনালোকে চাব আৰু চাই মেলি শেষত এটা ধুনীয়া কমেণ্ট কৰিব আৰু এটা কথা স্পষ্ট কৰি দিওঁ যে এই ভিডিঅ'টোৰ জৰিয়তে মই কাকো মানে মনত দুখ দিয়া বা কিবা কাৰণে মই এই ভিডিঅ'টো বনোৱা নাই জাষ্ট আমাৰ এতিয়া অসমত যিমানখিনি মানুহে গাড়ীয়ে বাছে ভাড়া কৰি আহি সেই মন্দিৰ ভাগ দৰ্শন কৰিছে কিবা এটা বিশ্বাসত বিশ্বাস কৰিছে সেইকাৰণেই তেওঁলোকে তালৈ আহি সেই মন্দিৰ ভাগ দৰ্শন কৰিছেহি আৰু বহুতেই ফল পাইছে গতিকে এইটো ক'ব যোৱা নাই মোক এটা কমেণ্ট কৰি এগৰাকী মানুহে সুধিছিলে যে গ্ৰান্তি আছেনে সুধিছে মোক মন্দিৰ ভাগত গ'লে সন্তান প্ৰাপ্তি হ'ব বুলি কিবা গ্ৰান্তি আছে নেকি মোক এগৰাকী মানুহেও মোক তেনেকৈ কমেণ্ট কৰিছিলে তেতিয়া বেয়া লাগিলে সেই মানুহগৰাকীয়ে যেতিয়া সেই কমেণ্টটো কৰিছিলে মোৰ বেয়া লাগিলে গ্ৰান্তি বোলা বস্তুটো বহুত মানে কি ক'ম এইটো কোনেও দিব নোৱাৰে গ্ৰান্তি বোলা বস্তুটো এজন ডক্টৰেই পেচেণ্টক গ্ৰান্তি দিব নোৱাৰে সেই ডক্টৰজনেও ভগৱানক চিন্তা কৰি লয় সেই পেচেণ্টজন ভাল কৰিব সময় গতিকে সকলোৱে ভগৱানক কিবা এটা নহয় কিবা এটা পক্ষে ভগৱানক চিন্তা কৰে ভাল হ'ব বাবে গতিকে এটা সেই বিশ্বাস কৰে আচলতে ভগৱানক বিশ্বাস কৰি মেইন গতিকে ইয়াত গ্ৰান্তি কথাটো নাহে সেই মানুহগৰাকীয়ে হয়তো নাজানে সেইকাৰণে ভুলতে কৈ পালে যে গ্ৰান্তি আছেনে তালৈ গ'লে যে ল'ৰা হ'ব বা কিবা হ'ব গ্ৰান্তি আছেনে বুলি মোক কমেণ্ট কৰিছে মোৰ তেতিয়া হাঁহি উঠিছে বেয়াও লাগিছে কি ক'ম মই আচলতে মই বিশ্বাস কৰোঁ ভগৱানক মই বিশ্বাস কৰোঁ কি পাইছোঁ কি নাপাইছোঁ মই ভগৱানৰ পৰা মই ক'বলৈ নাযাওঁ কিন্তু বিশ্বাস কৰোঁ এদিন নহয় এদিন ভগৱানে হয়তো দিব বুলি আশা মোৰো আছে গতিকে এই ভিডিঅ'টো অকণমান চাওকচোন যিসকলে মানে বৌ কৈ থাকে কিছুমান কথা গতিকে সেইসকলৰ বাবে এনেই সৰুকৈ ভিডিঅ' এটা দেখুৱাই লওঁ তাৰপিছত আপোনালোকক মই সেই কথাখিনি কেনেকৈ কি কৰিব লাগে অনলাইন যোগে কেনেকৈ সহায় আগবঢ়াব পাৰে সেই কথাখিনি আপোনালোকৰ আগত মই ডিটেইলছ ক'ম গতিকে এইটো চাই লওক আৰু নতুনকৈ যদি কোনোবা আহিছে মোৰ চেনেলটোত লাইক কৰিব আপোনালোকে ভিডিঅ'বিলাকত লাইক নকৰে লাইক কৰিব মই চেনেলটো ছাবস্ক্ৰাইব কৰি লওঁ তেনেহ'লে চাওকচোন। সকলকে অগ্নিনাম শিৱ মন্দিৰলৈ স্বাগতম। আপোনালোকক কওঁ যে আমাৰ বাৰীখনত বহুত খাত ইয়াৰ কাৰণে আমাৰ মন্দিৰ হিচাপে স্থাপন কৰা হৈছিলে। মন্দিৰ বুলি ভৰা হোৱা নাছিলে, জাষ্ট ভেটিটো বহোৱা হৈছিলে। সৰ্প আমাৰ বাৰীখনত বহুত বেছি আৰু সেইকাৰণে এটা ভেটি পাতিব কোৱা হৈছিলে, সেইবাবে আমি এটা ভেটি পাতিছিলোঁ আৰু তাৰপৰা এতিয়া মন্দিৰৰ ৰূপ ল'লে আৰু এনেকেই আগতেও এনেকৈ এইটো আমাৰ বাচন ধোৱা পাচলি থোৱা আৰু বাচন ধোৱা ঘৰ আৰু ইয়াতে আগতেও এনেকৈ আমাৰ ভিডিঅ' লোৱা আছে আজি প্ৰায় 10-12 বছৰ আগতে আৰু এতিয়া এয়া বাৰীখনতে প্ৰায়ে থাকে আমাৰ আৰু অনিমা তই সপোনত এই যে ভিডিঅ'টো দেখুৱালোঁ এই ভিডিঅ'টো মই ভাল লাগিলে কাৰণে এনেই দেখুৱালোঁ আপোনালোকক আপোনালোকে কি পালে কি নাপালে নাজানো ভিডিঅ'টোৰ যোগেদি এইটো দেখুৱালোঁ আৰু আপোনালোকক দেখুৱাবলৈ মন গৈছিলে বা যি কি নহওক কথাখিনি আপোনালোকক মই কেনেকৈ অনলাইনৰ যোগেদি আপোনালোকে সেৱা মানে সহায় আগবঢ়াব পাৰিব তাকে এতিয়া মই কথাখিনি কৈ যাওঁ আপোনালোকে কথাখিনি খালি ভাল ধৰণে শুনিব দেই। এইটো মানে অগ্নিনাথ শিৱ মন্দিৰ ভাগৰ তেওঁলোকে এইটো মানে পেজত পোষ্ট কৰিছিলে দেই আপোনালোকে ভাল ধৰণে শুনিব কথাখিনি 5 জুনত পোষ্ট কৰিছিলে গতিকে এতিয়া যদি কিবা বদলি হ'ল নাজানো নতুনকৈ কিন্তু মোৰ মতে হ'ব নালাগে আপোনালোকে শুনিব অগ্নিনাম মন্দিৰত যিসকল ভক্তই দূৰ দূৰণিৰ পৰা অনলাইন যোগে শৰাই দিয়ে সেই ভক্তসকলে নিৰ্দিষ্ট সেই দিনটোত ভাৱে ভক্তিয়ে অগ্নিনাম বাবাৰ নামতে এগছ তেলৰ বা ঘিউ বন্তি আগবঢ়াব দিনটো বাবাৰ নাম ল'ব যদি পাৰে 2মান বজালৈকে ব্ৰতত থাকিব বা পাতলীয়া আহাৰ গ্ৰহণ কৰিব অন্ন গ্ৰহণ নকৰিব কেৱল টকাটো পঠাই দিলে বাবাই আশীষ নিদিয়ে আশীষ কিনা বেচা কৰা বস্তু নহয় ভাৱ ভক্তি ভাৱনা ঈশ্বৰৰ প্ৰতি থকা বিশ্বাস আস্থা আৰু মৰম অগ্নিনাথ বাবাই আটাইতকৈ সোনকালে সন্তুষ্ট হয় মৰমত তেওঁ ভক্তৰ মৰমত সকলোকে মনে বিচৰা ধৰণে দিছে অনলাইনত ৰাজহুৱা শৰাই আৰু বন্তিত সেৱা লৈও বহু ভক্ত সফল হৈছে কিন্তু তাৰ মাজতে কোনো ভক্তৰ
কোনো ভক্তৰ ফল প্ৰাপ্তি হোৱা নাই তেওঁলোককো বাবাই দিব কিন্তু এয়া তেওঁলোকৰ কৰ্ম পৰীক্ষা সৃষ্টিকৰ্তা এজনে তেওঁয়ে জানে সকলো আমি কৰা ভাল আৰু বেয়া কৰ্ম ফল আমি ভুগিবই লাগিব কাইলৈ হয়তো মই নিজেও নেজানো মই কৰা বেয়া কৰ্ম ফল কি ৰূপত ভুগিম এটাই কম যিমান পাৰে আনক দুখ নিদিব কাৰোবাৰ অন্তৰত আঘাত পালে ভগৱানে কষ্ট পায় কাকো দুখ নিদিয়াকৈ জীৱনটো চলাই যাবলৈ চেষ্টা কৰি চাবচোন দুখৰ মাজতো সুখ অনুভৱ কৰিব এয়া মোৰ দৃঢ় বিশ্বাস ভগৱানৰ ওপৰত জয় বাবা অগ্নিনাথ এয়া আজি 25 অক্টোবৰ 2023ৰ ওপৰত নিয়মসমূহৰ লগতে যোগ কৰা হ'ল আৰু কথাখিনি জানিব পাৰিব এতিয়া মানে তেওঁ কিছুমান নিয়মাৱলী কৈছে তাৰপিছতে নিয়মাৱলীখিনি পঢ়ি দিওঁ মন্দিৰ ভাগতেই অগ্নিনাথ শিৱ মন্দিৰ প্ৰত্যেক বুধবাৰ আৰু শনিবাৰে বন্ধ থাকে কোনো কাৰণতে সেই দিন দুটাত ভক্তৰ বাবে মন্দিৰ খোলা নহয় দুই নম্বৰতে আছে অগ্নিনাথ শিৱ মন্দিৰত কাৰো হৈ ব্যক্তিগতভাৱে চাকি বন্তি দিয়া নহয় সেয়েহে বন্ধ বাৰ কেইটাৰ বাদে বাকীকেইটা বাৰত সদায় ৰাজহুৱাৰভাৱে এগছি বন্তি দিয়া হয় সকলো ভক্তই সেই বন্তিগছিত সেৱা লৈ নিজৰ মনোকামনা ভগৱানক জনাব পাৰে ৰাজহুৱা বন্তিগছি 11 বজাৰ পৰা 12 বজাৰ ভিতৰত জ্বলোৱা হয় আৰু ফেচবুকত লাইভ দিয়া হয় অগ্নিনাথ বাবাৰ মনৰ পৰা মনাৰ পিছত যদি সপোনতে হওক বা দিঠকতে হওক সপয় দেখা দিয়ে বুজিব বাবাই আপোনাক মাতিছে তেতিয়া পাৰিলে এদিন বাবাক দেখা দি যাবহি কোনো ভক্তৰ বাবে হৈ বন্তি জ্বলাবলৈ ইচ্ছা থাকিলে ঘৰতে বাবাৰ নামত বন্তি জ্বলাব পাৰিব প্ৰয়োজন হ'লে বাবাৰ ফটো এখন মোবাইলত উলিয়াই লৈ বাবাক আপোনাৰ মনৰ প্ৰাৰ্থনা জনাব পাৰিব কিন্তু যদি সফল হয় তেতিয়া বাবাক এবাৰ দৰ্শন দিবলৈ চেষ্টা কৰিব আচলতে এইটো নহয় যে আপুনি আপোনালোকে মন্দিৰ ভাগলৈ গ'লেই যে আপোনালোকে কিবা এটা ফল পাব এইটো নহয় আপোনালোকে এখন ফটোতো আপোনালোকে পূজা কৰিব পাৰে আমি যেনেকৈ এখন ফটোত আমি ধূপ লগাওঁ চাকি জ্বলাওঁ ঠিক তেনেদৰে আচলতে বিশ্বাসত যদি লয় আপোনালোকে তাতো ভগৱানক পাব শৰাই দিব হ'লে দুটা উপায় আছে এক নম্বৰত আপুনি অনলাইন যোগে শৰাই অৰিহণা দিব পাৰিব আৰু নহ'লে মন্দিৰলৈ আহিও অৰিহণা দি শৰাই নাম লিখাব পাৰিব মন্দিৰত অৰিহণা দি শৰাই লিখোৱা সুবিধা কেৱল মন্দিৰ খোলাৰ বাৰকেইটাতহে পোৱা যাব অৰিহণা দি শৰাই দিলে আপুনি ঘৰৰ পৰা শৰাই বস্তু আনিব নালাগে আমাৰ মন্দিৰত দূৰ দূৰণিৰ পৰা অহা ভক্তসকলৰ বাবে এই সুবিধা কৰি ৰখা হয় মন্দিৰত ধূপ চাকি তেল গৰু ঘিউ গাখীৰ প্ৰসাদৰ যোগাৰ সকলো ৰখা হয় এই বস্তুটো মই নিজে যেতিয়া গৈছিলোঁ মই দেখিছিলোঁ আপোনালোকে বাহিৰৰ পৰা তেতিয়া বস্তু নিকিনিলেও হয় সেইটো সুবিধা মানে তাতে আছে আপোনালোকে তাতে বস্তুখিনি ল'ব পাৰিব মন্দিৰত নিমখ দিয়া নহয় দেই এইটো মনত ৰাখিব আপোনাৰ যদি নিমখ দিব আপুনি যদি নিমখ দিব বিচাৰে তেনেহ'লে সেই মূল্য কোনো ভিক্ষাৰীক দান কৰি দিব অগ্নিনাথ মন্দিৰত নিমখ দিয়াৰ কোনো প্ৰয়োজন নাই বুলি কৈছে অনলাইন শৰাই আমাৰ প্ৰত্যেক সোমবাৰে উৎসৰ্গা কৰা হয় যদি অনলাইন শৰাই দিম বুলি ইচ্ছা কৰে তেতিয়া শৰাই অৰিহণা মঙলবাৰৰ পৰা শনিবাৰৰ ভিতৰত দিব পাৰিব সোমবাৰৰ বাবে অৰিহণা দিয়া শেষৰ দিন শনিবাৰ শনিবাৰলৈকে দিন ধাৰ্য কৰা হৈছে শনিবাৰ পিছত আপোনালোকে নহ'ব সোমবাৰ বা মানে যিদিনা অনলাইন আপোনালোকৰ কাৰণে সোমবাৰেহে উৎসৰ্গা কৰা হয় অনলাইন শৰাই প্ৰত্যেক সোমবাৰে তাৰপিছত যদি আপুনি অৰিহণা দিয়ে তেতিয়া আপুনি অৰিহণা দিয়া স্ক্ৰীনশ্বট এটা দিব হোৱাটছআপত লগতে নাম মেছেজত দিব সন্তান লাভ কামনা হ'লে স্বামী স্ত্ৰী দুয়োয়ে নাম দিব নাপাহৰিব আমি আপোনাৰ শৰাই নাম লিখি ফটো এখন পঠিওৱা হয় সকলো কথা জানিবলৈ এটা এই ফোন নম্বৰত ফোন কৰি যোগাযোগ কৰিব ফোন নম্বৰটো হৈছে 8638498489 আৰু আপোনালোকে যদি সবিশেষ এই নম্বৰটো লাগে আপোনালোকে এই নম্বৰকেইটা এই বাইদেউ ভাগত যিটো পেজ আছে অগ্নিনাথ শিৱ মন্দিৰ বুলি যিটো পেজ আছে তাৰ তলতে নম্বৰকেইটা আছে আপোনালোকে তাত গৈ যোগাযোগ কৰি ল'ব ধুনীয়াকৈ কথাখিনি সবিশেষ জানিব পাৰিব তেতিয়া ইয়াত কিন্তু হোৱাটছআপ নাই কেৱল ফোনহে কৰি সকলো জানিব পাৰিব এই যিটো নম্বৰ মই ক'লোঁ 8638498489 এই নম্বৰটোত অকল হোৱাটছআপ নাই অকল ফোন কৰিব পাৰিব দেই কোনো ভক্তই ওপৰৰ নম্বৰটো বাদে আন নম্বৰ ফেচবুকত আপোনালোকে কিছুমান নম্বৰ দি দিয়ে তাত কমেণ্টত সেইবিলাক নম্বৰ আপোনালোকে ভুল নকৰিব দেই যি টি নম্বৰ নিদিব তাত এয়াই আছিলে তাৰপিছতে দিছে যে আপুনি অলপ ব্যস্ত থকাৰ বাবে আমি অলপ ব্যস্ত থকাৰ বাবে দিনৰ সময়ত মেছেজবোৰ চোৱা অলপ দেৰি হয় কেতিয়াবা হয়তো এদিন দুদিন লাগি যায় মেছেজ চাই শেষ হয় মানে আৰু এইবিলাক মানে বাইদেউৱে লিখা দেই বাইদেউৱে পেজত লিখি দিছিলে ধুনীয়াকৈ ৰাইজে জানিবৰ বাবে ৰাইজৰ সুবিধাৰ বাবে কিন্তু বহুতে নাজানে সেইবাবে মই মানে পাই মানি মানে এই বস্তু আপোনালোকৰ আগত পঢ়ি দিছোঁ যদি আপুনি নিজে শৰাই সজাই আনিম বুলি ভাবে তেতিয়া আপুনি বুট আৰু মগু ঘৰতে তিয়াই কোমলাই আনিব লাগিব লগত ফল মূল আপুনি ইচ্ছামতে দিব পাৰিব নিমখ দিব নালাগে আগতেও কৈছোঁ প্ৰথমৰ পৰাই মন্দিৰৰ নিয়মমতে শুকান বুট মগু প্ৰসাদ বাবাক অৰ্পণ কৰা নহয় শুকান বুট মগু বাবাক অৰ্পণ কৰা নহয় বুলি কৈছে দেই কোনো ভক্তই নজনাকৈ আনিলে আন কোনোবা দিনত দি দিয়া হয় মন্দিৰৰ পূজা ভাগৰ আগত প্ৰসাদ আনিলেহে পূজা ভগাৰ আগত মন্দিৰৰ পূজা ভগাৰ আগত
প্রসাদ আনিলেহে নাম উৎসর্গা করে পূজা দিয়া হয়। পূজা ভগার পিছত দিয়া নহয়, গতিকে দুই বজার ভিতর আহিবলে যত্ন করব। তিন নম্বর অনলাইন হরাই দিলে উৎসর্গা করার সময়ত আমার ফেসবুক একাউন্টের লাইভ ভিডিও দিয়া হয়, তাতে নামবোৰ ভালদৰে শুনি যাব আৰু আপোনাৰ নাম উৎসর্গা হতে সেৱা লব। হরাই উৎসর্গা হওয়া দিনটোত হরাই উৎসর্গা নোহালৈকে বতত থাকিব, যদি পাৰে বতত থাকোতে ফল খাব পাৰিব বুলি কৈছে। হরাই উৎসর্গা হৈ যোৱাৰ পাছত আপোনালোকে খাব পাৰিব, খালি নিৰামিষ খাব কৈছে দেই। চাৰি নম্বৰত অগ্নিনাথ মন্দিৰত কোনো গ্ৰহ দান লোৱা নহয়, গ্ৰহ দান দিবৰ বাবে কোনো নৱগ্ৰহ মন্দিৰত দিব, যিহেতু গ্ৰহ দান সকলোৱে ল'ব নোৱাৰে আৰু হজম কৰিব নোৱাৰে আৰু মনে মনে দি সেই পাপ নিজলৈ আজি নল'ব, এইবিলাক গ্ৰহৰ মানে হেৰি দান লোৱা নহয় বুলি কৈছে দেই। তাৰপিছত মন্দিৰৰ ঠিকনা জানিবলৈ হ'লে আপোনালোকে গুগল মেপত অগ্নিনাথ শিৱ মন্দিৰ বুলি চাৰ্চ কৰিলে আপোনালোকে পাই যাব, যদি তালৈ যায় খেলি মেলি হয়। আৰু এয়াই আৰু আপোনালোকে সবিশেষ জানিবলৈ হ'লে আপোনালোকে কি কৰিব, অগ্নিনাথ মন্দিৰৰ যিটো যোগাযোগ নম্বৰ আছে আপোনালোকে অগ্নিনাথ মন্দিৰৰ পেজটোৰ তলতে আপোনালোকে ফোন নম্বৰবিলাক পাব, তাত গৈ আপোনালোকে যোগাযোগ কৰি ল'ব ধুনীয়াকৈ। যোগাযোগ কৰি মেলি কেনেকৈ আপোনালোকে পইচাটো দিব লাগিব বা অনলাইন হোৱাৰ কাৰণে কেনেকৈ কি কৰিব লাগিব এইবিলাক আপোনালোকে কৰি ল'ব ধুনীয়াকৈ জানিব। গতিকে মই মাথোঁ মোক কমেণ্টত কমেণ্ট কৰাৰ বাবে মই অলপ আপোনালোকক জনাই দিলোঁ কেনেকৈ সহায় দিয়া হয়, কেনেকৈ কি কৰা হয়। গতিকে সেইখিনিয়ে, সবিশেষ জানিবলৈ হ'লে পেজটোলৈ যাব, আপোনালোকে শুদ্ধকৈ গোটেইখিনি কাম কৰিব পাৰিব। গতিকে কিবা এটা ভাল লাগিছে কাৰণে মই এই অগ্নিনাথ মন্দিৰ ভাগৰ কাৰণে মই এই ভিডিঅ'টো বনাইছোঁ, যাতে পোষ্টটো বহুতে হয়তো নাপায় বা পঢ়িবলৈ তেওঁলোকে মানে বিচাৰি নাপায়, গতিকে মই পাই মেলি ধুনীয়াকৈ বোলো আপোনালোকক কথাখিনি কৈ দিওঁ, সেইবাবেই ভিডিঅ'টো বনালোঁ, বেলেগ কোনো কাৰণ নাই। ভাল লাগে এনেকুৱা মানে এটা জাগ্ৰত যিহেতু মন্দিৰ, এতিয়া বৰ্তমান জাগ্ৰত মন্দিৰ বুলি ক'ব লাগিব, যিহেতু বহুত মানুহে তাত ফল পাইছে আৰু আনন্দনো কিনো, বহুত মানুহে তাত প্ৰমাণ পাইছে কাৰণেতো তালৈ গৈছে, গতিকে সেইখিনিয়ে কথা। বিশ্বাস কৰি গৈছে, আচলতে বিশ্বাসটোৱে মেইন, মানিলে ধান নামানিলে পটান, তেনেকুৱা নিচিনা কথা। আৰু তালৈ যাওক, তালৈ গৈ মেলি এবাৰ চাই মেলি আহক, চাই মেলি অহাৰ পিছত আপোনালোকে নিজৰ মনৰ কথাবিলাক, মনৰ যিবিলাক আপোনালোকৰ যদি মনত মানে খেলি মেলি লাগি থাকে ন, অনলাইন এনেকৈ তালৈ যাম, ফল পাম জানো, কিবা জানো, আচলতে সেইবিলাক মনত ভাবিব নালাগে। যিকোনো মন্দিৰলৈ গ'লে বা নামঘৰলৈ গ'লে শুদ্ধ মনে যাব লাগে, বিশ্বাস কৰি যাব লাগে, তেতিয়াই নিশ্চয় ভগৱানে আশীৰ্বাদ কৰিব। আচলতে কথা সেইটোৱে, ভিডিঅ'টো সেইটো কাৰণে বনালোঁ, গতিকে কাহ এটা লাগি আছে, চব ভাল পোৱা নাই, কাহতে ভিডিঅ'টো বনাইছোঁ। যি কি নহওক, ভালে থাকক, কুশলে থাকক আপোনালোক সকলো। ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। আজিলৈ আহিছোঁ, সকলো ভালে থাকক, কুশলে থাকক, জয় অসম, বাই বাই।